Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বাদামৰ স্পাইসি ৰেচিপি। আৰু এই বাদামৰ স্পাইসি ৰেচিপি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই বাদাম লৈছো আৰু লগতে লৈছো মই বেসন প্ৰায় মই এপোৱা মান লৈছো আৰু এতিয়া মই সোৱাদ অনুসৰি দিম নিমখ আৰু আপোনালোকো ঠিক তেনেকৈ নিমখ দি ল'ব। আধা চামুচ ৰেড চিলি পাউডাৰ আৰু একেবাৰে অকণমান দিছোঁ মই সোডা। আধা চামুচ দিছোঁ মই জালুকৰ পাউডাৰ আৰু আধা চামুচ দিছোঁ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ। আধা চামুচ দিছোঁ মই গৰম মছলা আৰু এতিয়া মই ইয়াৰ বেটাৰটো ৰেডি কৰি ল'ম। প্ৰথমতে মই মছলাখিনি বেসনৰ লগত মিক্স কৰি লৈছোঁ। মই এতিয়া অলপকৈ পানী এড কৰি মই পানী একেবাৰে দি নিদিওঁ। এতিয়া বেটাৰখিনি ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াত মই এড কৰিম বাদামখিনি আৰু বাদামখিনি মই ভালকৈ মিক্স কৰিলোঁ। মই এচামুচ কৰ্ণফ্লাৱাৰ এড কৰিছোঁ মই এই বাদামখিনি মচমচীয়া হ'বৰ কাৰণে। কৰ্ণফ্লাৱাৰখিনি মিক্স কৰি হৈ গ'ল আৰু এতিয়া মই কেৰাহী গেছত বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু মই বাদামৰ যিটো বেটাৰ বনাই থৈছিলোঁ বেসনৰ লগত সেইটো অলপকৈ এতিয়া মই তেলত দি যাম। এয়া মোৰ বাদামৰ এইখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই সাৰ্ভিং বাটি এটাত সাৰ্ভ কৰি দেখুৱাম আপোনালোকক। প্ৰথমতে মই বাটিত উলিয়াই লৈছোঁ। মোৰ বাদামৰ ৰেচিপি ৰেডি হৈ গ'ল আৰু ইয়াত মই এটা মিক্স কৰি চাট মছলা, ব্লেক সল্ট মোৰ বাদামৰ ৰেচিপি ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি এই ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me.